ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কৰিব গৈ আছোঁ চ' ইয়েছ ফাইনেলি ক'ভিড টেষ্টটো কৰিলোঁ জাষ্ট ৰিপৰ্টটো পাব আছে ৰাইট ফাইনেলি আহি পাই গ'লোঁ এইটো বৰ্ডাৰ একচুৱেলি এইপিনে আছে মই আছোঁ এতিয়া ইণ্ডিয়াত আৰু মোৰ পিছেদি আছে পাকিস্তান So hey, what's up? How are you all? I hope everyone is fine. আৰু এতিয়া গুড মৰ্ণিং সকলোকে আৰু 9 AM হৈছে এতিয়া তো সেইকাৰণে গুড মৰ্ণিং আৰু মোৰ না একচুৱেলি লেট হৈ গৈছে আজি উঠাতে আৰু একচুৱেলি এলাৰ্ম দি থৈ দিছিলোঁ কিন্তু এলাৰ্মটো বাজি নাথাকিলে তো 4টা বজাত এলাৰ্ম দিছিলোঁ তো বাজি নাথাকিলে এতিয়া গৈ পাওঁ নে নাপাওঁ বহুত টেনশ্যন হৈ আছে আৰু মই এতিয়া গৈ আছোঁ অমৃতসৰৰ পৰা ইমিগ্ৰেশ্যন অফিচ ইণ্ডিয়ান ইমিগ্ৰেশ্যন অফিচত গৈ আছোঁ আৰু ন এংগেল চেংগেল একো মিলা হোৱাই নাই চ' ৰাইট ইয়াৰ পৰা আৰু পাকিস্তান আছে আপোনালোকৰ 45 কিলোমিটাৰ এণ্ড মোৰ যোনখিনি ডকুমেণ্টছ আছে দুটামান ফটোষ্টেট কৰা আছে আৰু এটা আছিলে মেইন ডকুমেণ্টছটোৱে ফটোষ্টেট কৰা নাই চাওঁ তাতে গৈ কিনে কি হয় চ' ৰাইট ইমান জোৰে জোৰে আহি পাই গ'লোঁ আৰু ইয়াৰ পৰা আছে 34 কিলোমিটাৰ চাওঁ কি হয় আৰু ইমান ধুনীয়া খেতি দেখা পাই আছোঁ তো এতিয়া মানে সেইবিলাক চাব টাইমে নাই ডাইৰেক্ট যাব লাগে জাষ্ট মই একচুৱেলি চব ডকুমেণ্টছ আছে এভৰিথিং আছে কিন্তু টাইম গলমল হৈ গ'ল চ' গাইছ আৰু 23 কিলোমিটাৰ আছে আৰু ইমান গাদ্ধা য়েছ অলপমান আগত যাই কিনে ৰাইট ল'ব লাগিব পাতলা আই থিংক পাতলা বুলি কয় গৈ আছোঁ আৰু এইখন কি জেগা পালোঁ ক'বই নোৱাৰিলোঁ একদম উৰি উৰি আহি আছোঁ আজি This is punishment. Okay, this is punishment for me. ৰাস্তা বহুতে বেয়া হয় মানে ক'ব নোৱাৰি আৰু ইয়াৰ পৰা আছে আৰু 21 কিলোমিটাৰ ক'ব গ'লে 20 কিলোমিটাৰ মান আছে আজি যেতিয়া হোটেলৰ পৰা ওলাওঁ তাৰ ফাৰ্ষ্টতে পূৰা বস্তুখিনি ল'লোঁ তাৰপিছত থৈ আহিলোঁ পাৰ্চটো আৰু আনিব গৈছোঁ তাৰপিছত আৰু হোটেলৰ মালিকে কৈছে ক'ত গৈ আছে ইমান দেৰি মানে জল্দি মই ভাবাই নাই ইমান কথা মই যাব লাগে তো সেইকাৰণে মানে চিৰিয়াছলি আজি নিচিনা দিন মই কেতিয়াও পোৱা নাছিলোঁ মানে মই এতিয়া গৈ আছোঁ ইমিগ্ৰেশ্যন অফিচত মানে ইণ্ডিয়াৰ ইমিগ্ৰেশ্যন অফিচত গৈ আছোঁ চেকআপ বাগেৰা হৈ যাব এই আৰু লাইফৰ ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কৰিব গৈ আছোঁ আৰু হাতখন ইমান হৈ আছে মানে চিং টাইপ নিচিনা কৰি থাকে পূৰা ভাইব্ৰেশ্যন হৈ আছে ন পূৰা চিং কৰিব ধৰিছে চ' ৰাইট মোৰ একচুৱেলি বাইকৰ নাম্বাৰটো নোট কৰি ল'লে আৰু এতিয়া মই ইমিগ্ৰেশ্যন অফিচত গৈ আছোঁ কি ধুনীয়া ৰাস্তা এণ্ড মানে বহুত চেকিং চলি আছিল মানে মোকতো আৰু বেলেগ নাম্বাৰ প্লেট বেলেগ দেখা পাইছে তো অকণমান প্ৰব্লেম কৰিছে এণ্ড একো নাই বাৰু এতিয়া যাব দিছে ধুনীয়াকৈ আৰু শ্ৰী kartarpur এতিয়া গৈ আছোঁ আৰু গমেই নাপালোঁ সিটো ৰাস্তা দি যাব লাগে নে এইটো দি যাব লাগে আৰু এটা কথা কৈ দিওঁ বহুতে ভাল লাগিছে মোৰ মনটো 8:45ত উঠিছোঁ বাট মই তাতে টাইমিং বোলে এতিয়াও এভেইলেবল আছে বোলে তো বহুতে ভাল লাগিছে এতিয়াতো সোমাব পাৰিবে ন তো লেটছ সি আৰু ন এটাই কথা মোৰ এটাই টেনশ্যন হৈ আছে তো ইপিনে যোৱাটোৱে বেটাৰ হ'ব নেকি য়েছ ইপিনে যাওঁ
এটা কথা কওঁ মোৰ যোনখন মেইন ডকুমেণ্টছখন আছে সেইখন মই কৰি অহা নাই তো সেইটো টেনশ্যন আছে চ' লেটছ চি কিয়া হতে হে বাপৰে বাপ লাইফত মনত থাকিব মানে নকওঁ আৰু চকুৰ পানী ওলাই গ'ল হয় যদি মই এণ্ট্ৰি কৰিব নোৱাৰিলোঁ হয় আৰু ইয়াত আহি পুলিচ কেইটামানে ৰখাই কিনে আছামৰ নাম্বাৰ প্লেট দেখিছে তো সেইকাৰণে বহুত তাতেও ইনভেষ্টিগেশ্যন হৈছিলে তো বেলেগ যদি কোনোবাই যদি খোজকাঢ়ি আহিল হয় তাহাঁতক নধৰে আৰু পাঞ্জাৱৰ লোকেল গাড়ীক নধৰে চ' গাইজ ইলেক্ট্ৰনিক কিবা এখন আছিলে তো সেইখন অলৰেডি প্ৰিণ্ট আউট কৰি দিছোঁ আপোনালোকে নেক্সট ভিডিঅ'ত গম পাই যাব এণ্ড এতিয়া মই গৈ আছোঁ ক'ভিড টেষ্ট হা ओके ओके तो भैया ये क्या उधर है ना ओके ओके तो ইয়াত বোলে আৰু কোভিড টেষ্ট কৰিব লাগিব বোলে একচুৱেলি মোৰতো চাৰ্টিফিকেট আছে আৰু কিয় কোভিড টেষ্ট কৰিব লাগিব ডোন্ট নো চাৰ্টিফিকেট আছে তথাপিও কৰিব লাগিব নহ'লে আৰু তাতে গৈ কিনে ঘূৰি আহিব লাগিব চ' য়েছ ফাইনেলি কোভিড টেষ্টটো কৰিলোঁ জাষ্ট ৰিপৰ্টটো পাব আছে এণ্ড লেটছ চি কি হয় তো য়েছ ফাইনেলি হৈ গ'ল টেষ্ট কৰা আৰু এতিয়া গৈ আছোঁ তাত কৰিডৰটোত আৰু চব ডকুমেণ্টছখিনিও পাই গ'লোঁ আৰু মোৰ বহুত ভয় লাগিছিলে বাট ইমান ভয় কৰিব দৰকাৰ নাই 2টালৈকে খোলা আছে যাব পাৰিম 2টা বজাৰ ভিতৰলৈকে তো লেটছ গো सो यस फाइनली एंट्री करेलू पार्किंग कहाँ करना पड़ेगा यार इधर पार्किंग होता है पार्किंग ओके उफ हो गल जे फाइनली पारिलू जे सर कहाँ लगाना है ओके ओके सो ये पार्किंग कर बहुत अच्छा लगा सो राइट इतना गई आसो इमिग्रेशन ऑफिसर 3 कार्टारपुर देवा नानक बोली आसे और बहुते सोमा सबे सोमाई गल मैं इतना सोमा लेट्स गो सो राइट बहुत नेक्स्ट लेवल एक्सपीरियंस हम गई आसे और गामचाखन लै लो कारण बेलेग एन देशत गई आसो सो आजिले भिडिओটো आছিলে এইখিনি আৰু ভাল লাগিলে लाइक शेयर एंड सब्सक्राइब আপোনালোকক नेक्स्ट एपिसोडत लग पाइছো ओके कस्टमर भगवान आशीर्वाद আপোনালোকৰ मरम कीप सपोर्टिंग कीप लविंग साइनिंग ऑफ BimunVlogs बॉर्डर एक्चुअली इपिने আছে মই আছে ইন্ডিয়াত আৰু পিছে দি আছে পাকিস্তান